ভাত আমার মাজত উপস্থিত ভারতীয় জনতা পার্টির অসম রাজ্যিক কমিটির সভাপতি সন্মানীয় শ্রী ভবেশ কলিতা ডাঙরিয়া, আমার মাজত উপস্থিত আজির এই অনুষ্ঠানত আমাক সমল ব্যক্তি হিসাবে আমার মাজত উপস্থিত থকা শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয়ের ডক্টর অধিকারী ডাঙরিয়া, আমার মাজত উপস্থিত দলের উপসভানেত্রী বিজুলি কলিতা মেধি ডাঙরিয়ানী, গুৱাহাটী পৌর নিগমের সন্মানীয় মেয়র শ্রী মিগেন শরণিয়া ডাঙরিয়া, দলের উপসভাপতি জয়ন্ত দাস ডাঙরিয়া আর মহানগর জেলা ভারতীয় জনতা পার্টির সভাপতি শ্রী তপন চন্দ্র দাস ডাঙরিয়া, কার্যকর্তা বন্ধু বান্ধবী সকল আর সুধীবৃন্দ, আজি দিনটো ভারতের ইতিহাসের একটা অতি আমি এক প্রকার কব গেলে অন্ধকার দিন বলিয়ে অভিহিত করব লাগিব। 1947 সনের 14 আগস্টত ব্রিটিশে ভারতক বিভাজিত করে ভারত আর পাকিস্তান নামে দুখন পৃথক রাষ্ট্র গঠন করেছিল আর আজি দিনটোতে আনুষ্ঠানিকভাবে ভারত বিভাজিত হয়েছিল। এই বিভাজনে বহু ভারতীয় পরিয়াললৈ দুর্যোগ নমাই অনার লগতে বহু লোকর জীবন আর সম্পদ হেরুয়াই এক প্রকার কব গেলে অবর্ণনীয় দুঃখ আর বিভীষিকার বলি হয়েছিল। 2021 সনের 14 আগস্টত মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় দেশবাসীক অনুরোধ করেছিল যে প্রতি বছরের 14 আগস্টর দিনটো বিভাজন বিভীষিকা দিবস হিসাবে পালন করা হব। 1947 সনের বিভাজনের সময়ত যিসকল ভারতীয় নাগরিকে অশেষ নির্যাতন সহিবলগীয়া হয়েছিল, মৃত্যুক বরণ করেছিল, অমানবীয় দুঃখ দুর্দশার বলি হয়েছিল, তেখেতসকলক শ্রদ্ধাৰে স্মরণ করাই হয়েছে আজি দিনটোর উদ্দেশ্য। বিভাজনের এই বেদনা কেতিয়াও পাহৰি যাব পৰা বিষয় নহয়। বিভাজনের ফলত সৃষ্টি হওয়া ঘৃণা আর হিংসার ফলত আমার বহু ভগ্নী ভাতৃয়ে প্রাণ হেরুয়াবলগীয়া হয়েছিল। এই দিবস পালনে আমাক সামাজিক বিভাজনতার ভয়াবহতাক সোঁৱৰাই দিয়ার লগতে আমাক ঐক্যবদ্ধভাবে আগুয়াই যাবলৈ প্রেরণা দিয়ে। 1947 সনের 15 আগস্টর দিনা আমি বহু আকাঙ্ক্ষিত স্বাধীনতা লাভ করেছিল, কিন্তু এই স্বাধীনতা দরাচলতে আছিল খণ্ডিত স্বাধীনতা। যোৱা 1000 বছৰৰ ভারতীয় সকলের উত্থান পতনের ইতিহাসত দেশের বিভাজন নিশ্চিতভাবে আটাইতকৈ গুরুত্বপূর্ণ আর করুণ ঘটনা। বিগত 800 বছৰ ভারতের বিভিন্ন অঞ্চলত প্রথমে মুসলমান সকলে আর পাছত ব্রিটিশ সকলে ভারতক পরাধীন করেছিল। উদাহরণস্বরূপে দ্বাদশ শতিকাত মহম্মদ ঘুরির আক্রমণ, উত্তর ভারতত ঘুরির রাজনৈতিক প্রতিপত্তি প্রতিষ্ঠার যোগেদি ভারতত মুসলমান শাসনের আরম্ভ হয়েছিল। পরবর্তী সময়ত দাস বংশ, খিলিজি বংশ, তুগলক বংশ, সৈয়দ বংশ আর লোদি বংশর সুলতান সকলে ষষ্ঠদশ শতিকালৈ দিল্লির সুলতান হিসাবে ভারতত ইসলামিক শাসন বর্তাই রাখে। ষষ্ঠদশ শতিকাত বাবরে দিল্লিত মোগল সাম্রাজ্য প্রতিষ্ঠা করে আর অষ্টাদশ শতিকাত ব্রিটিশ সকলের আগমনলৈ মূলত উত্তর ভারতত তেওঁলোকৰ রাজত্ব অক্ষুণ্ণ থাকে। পরবর্তী 200 বছর আছিল ভারতত ব্রিটিশ সাম্রাজ্যবাদৰ ইতিহাস। দ্বাদশ শতিকাৰ পৰা 20 শতিকালৈ প্রায় 800 বছর কাল ভারতবর্ষ পদানত আছিল, কিন্তু এই পরাধীনতাক ভারতীয় সকলে কেতিয়াও মৌলিক সত্যরূপে মানি লওয়া নাছিল।
ফলস্বৰূপে দেশৰ নাগৰিকসকলে সেই আগ্ৰাসীসকলক উচ্ছেদ কৰি দেশৰ বিভিন্ন অংশ উদ্ধাৰ কৰাৰ প্ৰচেষ্টাত কোনোদিনে যতি পৰিব দিয়া নাছিল আৰু এই আঠ বছৰৰ পৰাধীনতাৰ সময়ছোৱাত বিভিন্ন অঞ্চল ভাৰতীয়সকলে স্বাধীন কৰিছিল বা তেওঁলোকে মোগল আৰু ব্ৰিটিছৰ বিৰুদ্ধে প্ৰতিৰোধৰ সংগ্ৰাম সদায়ে অক্ষুণ্ণ ৰাখিছিল আৰু কোনো এটা সময়তে তেখেতসকলে ভাৰতীয়সকলে পৰাধীনতাক মানি লোৱা নাছিল আঠ বছৰৰ ইতিহাস যদিও পৰাধীনতাৰ ইতিহাস আছিলে কিন্তু সেই ইতিহাসৰ মাজতেই বহু এনে বীৰ পুৰুষৰ জন্ম হৈছিল বীৰ নাৰীৰ জন্ম হৈছিল বহুতো সাম্ৰাজ্যৰ অভ্যুত্থান হৈছিল যিসকলে ব্ৰিটিছ আৰু ইছলামিক শাসন ব্যৱস্থাৰ বিৰুদ্ধে ভাৰতীয়সকলৰ প্ৰতিৰোধৰ সংগ্ৰাম নিৰন্তৰভাৱে চলাই আছিল এটা সময় আহিছিল দেশৰ অখণ্ডতা কুঠাৰোঘাত কৰি বিভাজন হৈছিল বিভাজনৰ কাৰণ সম্পৰ্কে বহুতো ব্যাখ্যা আছে যিসকল কংগ্ৰেছৰ নেতৃত্বত আছিল সেই সময়ত তেখেতসকলে বিশ্বাস কৰিছিল যে বিভাজনৰ কোনো বিকল্প নাছিলে যি দেশত পৰিৱেশ সৃষ্টি হৈছিল ডাইৰেক্ট একশ্যন ডে যিধৰণে মুছলিম লীগৰ নেতৃত্বত আৰম্ভ হৈছিল যিধৰণে দেশত অমানৱীয় ৰক্তপাতৰ সূচনা হৈছিল তাৰ পৰিণতিত বিভাজন অবিহনে অবিভাজিত ভাৰত এখন বাস্তৱত কল্পনা কৰা অসম্ভৱ আছিল আনহাতে আন এচাম লোকে ক'ব খোজে যে নহয় সেই বিভাজন আমি যিকোনো প্ৰকাৰে ৰোধ কৰিব পাৰিলোহেঁতেন অধিকাৰী ডাঙৰীয়াই গডছেৰ কথা উল্লেখ কৰিছে আৰু মহামানৱ মহাত্মা গান্ধীৰ কথাও উল্লেখ কৰিছে আমাৰ কাৰো মনতে সন্দেহ থাকিব নালাগে যে মহামানৱ মহাত্মা গান্ধী আছিল ভাৰতৰ স্বাধীনতা যুঁজৰ এজন এনে এজন ব্যক্তি যাৰ অবিহনে স্বাধীনতা ভাৰতবৰ্ষৰ বাবে কেতিয়াও সম্ভৱ নহ'লহেঁতেন সমগ্ৰ ভাৰতীয়ক একত্ৰিত কৰি সমগ্ৰ পৃথিৱীতে যিধৰণে মহামানৱ মহাত্মা গান্ধীয়ে অহিংস আৰু সততাৰ এক উজ্জ্বল নিদৰ্শন দাঙি ধৰিছিল তাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বাৰে বাৰে সংসদৰ ভিতৰে আৰু বাহিৰে উল্লেখ কৰি আহিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক এটা কথাই কৈছে যে গান্ধী ভাৰতৰ এজন অবিসম্বাদী নেতা স্বচ্ছতাৰ পৰা সনাতনৰ যিবিলাক সু পৰম্পৰা আছিল সেই সকলো পৰম্পৰা আগত ৰাখি গান্ধীয়ে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিছিল ইতিহাসৰ যেতিয়া আমি ব্যাখ্যা কৰিব যাওঁ তেতিয়া আমি এই কথাও মনত পেলাম যে মহাত্মা গান্ধীয়ে জাতীয় কংগ্ৰেছক নেতৃত্ব দিছিল মহাত্মা গান্ধী জাতীয় কংগ্ৰেছৰ সদস্য 1934লৈকে আছিল আৰু 1924ৰ বেলগাম অধিৱেশন মহাত্মা গান্ধীৰ সভাপতিত্বত অনুষ্ঠিত হৈছিল পৰৱৰ্তী সময়ত মহাত্মা গান্ধীয়ে কংগ্ৰেছ দলৰ পৰা আঁতৰি আহি স্বাধীনতা সংগ্ৰামক নেতৃত্ব দিছিল আৰু 47ৰ পিছত তেওঁ এইধৰণেও পোষকতা কৰিছিল যে কংগ্ৰেছৰ লক্ষ্য স্বাধীনতা আছিল স্বাধীনতা সংগ্ৰামৰ পিছত কংগ্ৰেছ দল থাকিব নালাগে ইট শ্বুড বি ডিছবেণ্ডেড চ' ডেট ভাৰতত আন্দোলনৰ স্বাধীনতা আন্দোলনৰ ইতিহাসৰ পৰা আমি কেতিয়াও সি যাতে বিতৰ্কিত নহয় সেইকাৰণে কংগ্ৰেছ পষ্ট ইণ্ডিপেণ্ডেন্স পিৰিয়ডত পলিটিকেল পাৰ্টি হ'ব নালাগে আৰু স্বাধীনতা লাভ কৰাৰ পিছতেই কংগ্ৰেছৰ ভূমিকা সমাপ্ত হ'ব লাগে খিলাফত আন্দোলন অসহযোগ আন্দোলন বিভিন্ন সময়ত গান্ধীজীৰ নেতৃত্বক লৈ প্ৰশ্নবোধক চিন আহিছে কিন্তু যেতিয়া গান্ধীজীৰ দৃষ্টিভংগীৰ পৰা আমি স্বাধীনতা সংগ্ৰামক বিশ্লেষণ কৰোঁ তেতিয়া আমি দেখা পাওঁ যে সেই সময়ত সমগ্ৰ ভাৰতক নেতৃত্ব দিব পৰা গান্ধীক বাদ দি আন কোনো ব্যক্তি নাছিল সেইকাৰণে স্বাধীনতা সংগ্ৰামৰ ইতিহাসত
মহামানব মহাত্মা গান্ধী আমাৰ বাবে সদায় পাতস্মৰণীয় ব্যক্তি আৰু আমাৰ পৰিয়ালৰ মাজত এইটো লৈ দিধা থাকিব নালাগে কেইদিনমান আগতে সাধুবি প্ৰজ্ঞা আমাৰ সাংসদ সদস্য তেখেতে যেতিয়া গডছেক মহিমা মণ্ডিত কৰাৰ প্ৰচেষ্টা কৰিছিল নৰেন্দ্ৰ মোদীয়ে কৈছিলে যে মই জীৱনত কেতিয়াও এই দুখক ক্ষমা কৰিব নোৱাৰো অৰ্থাৎ আমি কেতিয়াও গডছেৰ যি এক গান্ধীজীক হত্যা কৰাৰ অপৰাধ নৰেন্দ্ৰ মোদীৰ ভাষাত অক্ষমনীয় অপৰাধ আৰু আমি ইয়াক কেতিয়াও পাহৰি যোৱা উচিত নহয় এটা ৰাজনৈতিক দলৰ মঞ্চৰ পৰা আমাৰ নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সাৱলীল ব্যাখ্যা তাক আমি সকলো সময়তে মনত ৰাখিব লাগিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদাংকৰে তেখেতে দেখুৱাই যোৱা ৰাস্তাৰে আমি এখন অমৃতকালৰ বিশ্ববিজয়ী ভাৰত নিৰ্মাণ কৰিব লাগিব ভাৰত বিভাজনৰ ঘটনা আৰম্ভ হৈছিল দ্বিতীয় মহাযুদ্ধৰ সময়ত 1939 চনৰ পৰা 1945 চনলৈ চলা দ্বিতীয় মহাযুদ্ধৰ সময়ত ভাৰতৰ অৰ্থনীতিৰ ওপৰত যুদ্ধৰ কুপ্ৰভাৱ স্পষ্টকৈ দেখা গৈছিল সেই সময়ত লাহে লাহে স্বাধীনতাৰ দাবীও শক্তিশালী হৈ উঠিছিল তাৰ মাজত 1940 চনত লাহোৰত মহম্মদ আলী জিন্নাৰ নেতৃত্বত মুছলিম লীগে লাহোৰ সিদ্ধান্ত পাৰিত কৰে আৰু ভাৰতৰ ভিতৰতে স্বতন্ত্ৰ মুছলিম সংখ্যাগৰিষ্ঠ ৰাষ্ট্ৰ গঠনৰ সপক্ষে সিদ্ধান্ত লয় 1940 চনত মুছলিম লীগে পাৰিত কৰা এই সিদ্ধান্তই লাহে লাহে আগুৱাই গৈ পৃথক ৰাজ্যৰ দাবীত পৰিণত হয় দ্বিতীয় মহাযুদ্ধত ব্ৰিটেইন ভাৰতলৈ অহাৰ সময়ত ক্ৰিপছ মিছনৰ আগমন 1942 চনৰ এক উল্লেখযোগ্য ঘটনা ভাৰতৰ সমৰ্থনৰ বিনিময়ত ক্ৰিপছে ভাৰতক সীমিত স্বাধীনতা প্ৰদানৰ প্ৰস্তাৱ দিয়ে সেই প্ৰস্তাৱ ভাৰতীয় নেতৃত্বই নাকচ কৰে আৰু তাৰ ফলতেই কুইট ইণ্ডিয়া মুভমেণ্ট আৰম্ভ হয় 9 আগষ্টত মহাত্মা গান্ধীয়ে কুইট ইণ্ডিয়া মুভমেণ্টৰ তেখেতে আহ্বান জনাইছিল 1945 চনৰ যুদ্ধৰ সমাপ্তিৰ পিছত দেশৰ অৰ্থনীতি অধিক অৱনতি হয় আজাদ হিন্দ ফৌজৰ যি আন্দোলন নেতাজী সুভাষ চন্দ্ৰ বসুৰ আন্দোলনে দেশৰ শাসন ব্যৱস্থাক এক প্ৰকাৰ দুৰ্বল কৰি তোলে আৰু নেভিৰ যি আন্দোলন ইণ্ডিয়ান নেভেল ফৰ্চৰ যি আন্দোলন সেই আন্দোলনে ব্ৰিটিছক প্ৰতীয়মান কৰায় যে আমাৰ একমাত্ৰ লয়েল ফৰ্চ যি ইণ্ডিয়ান আৰ্মি বুলি কোৱা হৈছিল সেই আৰ্মি এতিয়া আৰু আমাৰ বিশ্বাসযোগ্য হৈ নাথাকে নেতাজীয়ে তাৰ ফাউণ্ডেশ্যন দুৰ্বল কৰি পেলালে গতিকে আমাৰ বাবে ভাৰতক স্বাধীনতা দিয়াৰ বিকল্প আৰু একো থাকিব নোৱাৰে 1947 চনৰ 20 ফেব্ৰুৱাৰীত ব্ৰিটিছ প্ৰধানমন্ত্ৰী এটলিয়ে ব্ৰিটিছ সংসদত ঘোষণা কৰে যে ভাৰত খণ্ডিত হওক বা অখণ্ডিত হওক ভাৰতক আমি 48 চনৰ জুন মাহৰ ভিতৰত আমি স্বাধীনতা দিম সেই দিন ধৰি বংগ বিহাৰ পঞ্জাব আদিত তীব্ৰ অশান্তি আৰু সাম্প্ৰদায়িক সংঘৰ্ষ সংঘটিত হ'ব আৰম্ভ কৰে আৰু এটা সময় আহিছিল যিটো সময়ত বেংগলত যি বিভীষিকাৰ সৃষ্টি হৈছিল নোৱাখালীত যি বিভীষিকাৰ সৃষ্টি হৈছিল সেই বিভীষিকাৰ প্ৰাবল্য ইমানেই আছিল যে সি এক প্ৰকাৰ তেজৰ সাগৰৰ সৃষ্টি কৰিছিল বিভাজনৰ বিভীষিকাৰ ফলত আমাৰ বহু লোক দেশান্তৰিত হয় উপমহাদেশখনত সাম্প্ৰদায়িক সংঘাত হয় হিংসাত্মক ঘটনা নাগৰিক স্থানান্তৰকৰণ জীৱনহানি এক অমানৱীয় ইতিহাস আছিল ভাৰত বিভাজন মানৱ ইতিহাসৰ আটাইতকৈ ডাঙৰ হলোকাষ্ট আছিল বুলি ইতিহাসবিদসকলে উল্লেখ কৰে আৰু তাৰ লগতে নাগৰিকৰ স্থানান্তৰণ মুছলমান লোকসকল পাকিস্তানলৈ পাকিস্তানৰ পৰা হিন্দু লোকসকল ভাৰতলৈ আৰু পাকিস্তানৰ পৰা অহা ট্ৰেইনবিলাকত জীৱন্ত লোকৰ সমানে সমানে মৃত দেশসমূহৰ আগমনে মানৱীয়
যিটো চিন্তা মানৱীয়তাৰ ওপৰত ডাঙৰ প্ৰশ্নবোধক চিন উত্থাপন কৰিছিল। গণ স্থানান্তৰকৰণ কিমান লোকৰ হৈছিল তাক ঠাৱৰ কৰা কঠিন যদিও প্ৰায় 1.5 কোটি হিন্দু লোক শিখ লোক সেই সময়ত পাকিস্তানৰ পৰা ভাৰতলৈ স্থানান্তৰিত হৈছিল। সম্পত্তি খেতি পথাৰ জীৱন সকলো এৰি থৈ আহিছিল আৰু যিসকল থাকি আহিছিল তেওঁলোকৰ যি করুণ ইতিহাস তাক আজিও আমি স্মরণ করো। কি ধরনে লাহে লাহে তেওঁলোকে ধর্ম পরিবর্তন করিব লাগিলে, সংস্কৃতির পরিবর্তন হল, হিন্দু মঠ মন্দিরবুর পাকিস্তানত নোহোৱা হল, এই ঘটনাবুর বিভাজনের সেই বিভীষিকা সময়ের ঘটনাবিলাকর যি কব গলে এটা ডাঙৰ ভূমিকম্প হোৱাৰ পিছত যেনেকে সৰু সৰু ভূমিকম্প বহু দিনলৈ আহি থাকে, আজিও সেই ভূমিকম্পসমূহ আমি প্রত্যক্ষ করো। আমার ভারতবর্ষ যেতিয়া স্বাধীন হৈছিল, বাংলাদেশ নির্মাণ হৈছিল, সেই সময়ত বাংলাদেশত হিন্দুর পার্সেন্টেজ 35%-ৰ উপর আছিল বুলি কোৱা যায়। আজি হিন্দু লোকের সংখ্যা কমি কমি বাংলাদেশত 3%-ত পরিণত হৈছে। অর্থাৎ বিভাজনের ফলত দেশ বিভাজন হল, গণ স্থানান্তর হল, পাকিস্তানে সেই সময়ত জিন্নাই সকলো মানুহক সুরক্ষা দিম বুলি কোয়ার পিছতো এজন এজন কৈ মানুহে ধর্ম পরিবর্তন কৰিবৰ কাৰণে বাধ্য করা হল। আর যিসকলে ধর্ম পরিবর্তন কৰিব খোজা নাছিল তেওঁলোকে ভারতলৈ উভতি আহিলে। আজিও কিছুমানে নাগরিকত্ব পাইছে, আজিও কিছুমানে নাগরিকত্ব পোৱা নাই, তার ইতিহাস আমি সকলোৱে মাঝে মাঝে স্মরণ করো। আমি এটা কথা মনত রাখিব লাগিব যে বিভাজন কোনো হিন্দু মানুহে বিচৰা নাছিল, কোনো শিখ মানুহে বিচৰা নাছিল, আমি একত্ৰিত হৈ থাকিব বিচাৰিছিলোঁ। বিভাজন জিন্নাই বিচাৰিছিলে, সাদুল্লাই বিচাৰিছিলে, ভাসানীৰ দৰে নেতাসকলে বিচাৰিছিলে, আৰু বিভাজন কেতিয়াও হিন্দু আৰু শিখ লোকসকলে বিচৰা নাছিলে। বিভাজন জাপি দিয়া হৈছিল কেতিয়াবা কেতিয়াবা, যেতিয়া বাংলাদেশ পাকিস্তানৰ পৰা ইয়াত হিন্দু মানুহ আহে আৰু আজি ভাৰতত থকা লোকসকলে যেতিয়া তাক প্ৰশ্ন কৰে, তেতিয়া আমি সকলোৱে উপলব্ধি কৰিব লাগিব যে বিভাজন কোনো গণভোটৰ জৰিয়তে হোৱা নাছিল, বিভাজন কোনেও মানি লোৱা নাছিল। এখন ঘৰৰে পৰিয়াল কোনোবা যদি লক্ষ্ণৌত আছিল, কোনোবা লাহোৰত আছিল, কোনোবা যদি গুৱাহাটীত আছিল, কোনোবা ঢাকাত আছিল, বিভাজন জাপি দিয়া হৈছিল। বিভাজন মানুহৰ কোনো গণভোটৰ জৰিয়তে নিৰ্মাণ হোৱা নাছিল, হিন্দুৱে বিভাজনৰ বাবে আন্দোলন কৰা নাছিল, হিন্দুৱে অখণ্ড ভাৰতত থাকিব বিচাৰিছিল, হিন্দুৱে শিখসকলেও অখণ্ড ভাৰতত থাকিব খুজিছিল। আমি সকলো সময়তে পৰৱৰ্তী সময়ত কংগ্ৰেছৰ নেতাসকলে বা ভাৰতীয়সকলে ভাৰতৰ স্বাধীনতাক লৈ কেতিয়াও আনন্দ কৰিব পৰা নাছিল, কাৰণ বিভাজনৰ বিভীষিকাই তেওঁলোকৰ মন মগজুক সদায় আক্ৰান্ত কৰি ৰাখিছিল। আজিও আমি বিভাজনৰ বিভীষিকাই আজিও আমাৰ মন মগজুক আক্ৰান্ত কৰি ৰাখে। আপোনালোকে ভাবক যে আজি দিনটোত যদি আমাৰ অসমখনৰ কোনোবা এটা কাৰণত ৰাজ্য বিভাজন হয়, আমি বিচৰা নাই, আমাৰ এটা ফেমিলি কোনোবা এটা স্থানত থাকিলে, আমি কোনোবা এটা স্থানত থাকিলোঁ, এই পৰিয়ালটোৰ দোষ কি? চাকৰি সূত্ৰে ব্যৱসায় সূত্ৰে তেওঁলোক বিভাজন হৈ আছিল, সেই বিভাজন যেতিয়া বিভাজন হল, দুইটা অঞ্চলেই মোৰ, দুইটা খণ্ডই মোৰ মোৰ দৃষ্টিত, কাৰণ বিভাজন মোৰ ওপৰত জাপি দিয়া হৈছিল। কিন্তু যেতিয়া আন্দোলন কৰি কোনোবা এটা খণ্ডই নিজৰ ৰাজ্য পায়, ৰাষ্ট্ৰ পায়, তাৰ ডেফিনেশ্যন বেলেগ। সেইকাৰণে আমি ইয়াক কোনো আন্দোলনৰ জৰিয়তে সৃষ্টি হোৱা ৰাষ্ট্ৰ বুলি নকওঁ, ইয়াক আমি বিভীষিকা বুলি কওঁ। ই কোনো আনন্দৰ কোনো এক আনন্দৰে নিগৰি অহা বিভাজন নাছিল, ই এক বিভীষিকা আছিল। আৰু এই বিভীষিকাৰ যিসকল বলি হৈছিল, সেই বিভীষিকাৰ বলি হোৱা পৰিয়ালসকলক আৰু বিভীষিকাৰ বলি হোৱা ব্যক্তিসকলক আমি সদায় সমবেদনা দৃষ্টিৰে চাব লাগে,
আৰু কিছু কিছু কংগ্ৰেছৰ সেই সময় ৰাজনৈতিক নেতাই কৈছিল যে সেই সকল ব্যক্তিৰ ওচৰত আমি অপৰাধী কাৰণ আমি তেওঁলোকক এখন অখণ্ড ভাৰত দিব নোৱাৰিলোঁ খণ্ডিত ভাৰত দিলোঁ যিখন খণ্ডিত ভাৰতত তেওঁলোক এনে এটা ভৌগোলিক সীমাত থাকি ৰৈ গ'ল যিসকলক আমি কেতিয়াও ন্যায় দিব নোৱাৰিলোঁ আমি কেতিয়াও তেওঁলোকক শুদ্ধ মানৱ জীৱন দিব নোৱাৰিলোঁ সেই সময়ত বিভাজনৰ বিভীষিকা বিভাজনৰ বিৰোধিতা কৰা লোকো আছিল কিন্তু পৰিৱেশ আৰু পৰিস্থিতিৰ বিশ্লেষণ ইতিহাসৰ দৃষ্টিভংগীৰ পৰা যিয়েই নহওক কিয় বিভাজন এক সত্য আৰু বাস্তৱিক ঘটনা আৰু বিভাজনৰ বিভীষিকাৰ বলি হোৱা লোকসকলো এক বাস্তৱ ঘটনা বাস্তৱিক ঘটনা যিসকলৰ প্ৰতি সমবেদনা আৰু তেওঁলোকক মনত পেলাবৰ কাৰণে আজি আমি ইয়াত সমবেত হৈছোঁ আমি নিশ্চিতভাৱে বিভাজনৰ ভাৱে কাবাক যদি এজন ব্যক্তিক দোষী কৰিব পাৰোঁ সি হ'ল মোহাম্মদ আলী জিন্না আৰু মুছলিম লীগ তেওঁৱেই আছিল বাস্তৱিকতে একমাত্ৰ দোষী ব্যক্তি যোনে নেকি কংগ্ৰেছৰ বা ভাৰতীয় লোকসকলৰ স্বাধীনতা সংগ্ৰামৰ যিটো ফল সেই ফলক তেওঁ জটিলতাৰ মাজত ঠেলি ডাইৰেক্ট একশ্যন ডেৰ দৰে অমানৱীয় ঘটনা নোৱাখালীৰ নিৰীহ লোকৰ মৃত্যুৰ দৰে অমানৱীয় ঘটনা আৰু বহু হিন্দু নাৰীৰ শ্লীলতাহানি ধৰ্মান্তৰ আদিৰ জৰিয়তে এনে এক পৰিৱেশ সৃষ্টি কৰিছিল যে যি পৰিৱেশত কেতিয়াও আমাৰ এক প্ৰকাৰ ক'ব গ'লে বিভাজনৰ কি বিকল্প আছিল তাক কোনেও আজিও আমি বিকল্পৰ কি আছিল তাক আজি আমিও অনুমান কৰিব নোৱাৰোঁ সেই সময়ত যিসকল বিভাজনৰ বিভীষিকাত আক্ৰান্ত হৈছিল বিশেষকৈ পাঞ্জাব দিল্লী আদিত সেই সময়ত তেওঁলোকক সহায় কৰাৰ কাৰণে আন লোকসকলৰ লগতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ প্ৰচাৰকসকলে এক অত্যন্ত অতুলনীয় ভূমিকা গ্ৰহণ কৰিছিল পাঞ্জাব আৰু দিল্লীৰ গলিয়ে গলিয়ে ঘূৰি এই সংগঠন আমাৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সেই সময়ৰ কাৰ্যকৰ্তাসকলে খাদ্য স্বাস্থ্য সেৱা কাপোৰৰ যোগান ধৰিছিল আৰু এই বিভিন্ন অঞ্চলত তেওঁলোকে মানৱ সেৱাৰ কাম কৰিছিল লাহে লাহে এটা সময় আহিছিল যে লাহে লাহে মানুহে এই বিভাজনক বাস্তৱ বুলি মানি লৈছিল আৰু লাহে লাহে মানুহে যিসকল আজিৰ পাকিস্তানৰ পৰা ভাৰতলৈ উভতি আহিছিল তেওঁলোকে লাহে লাহে নিজৰ নতুন জীৱন যাত্ৰা আৰম্ভ কৰিছিল আৰু আজি তেওঁলোকৰ মাজত বহুতে সেই সময়ৰ প্ৰত্যাহ্বানক পিছ পেলাই থৈ আজি তেওঁলোকৰ মাজৰ বহুজনে ৰাজনৈতিক ক্ষেত্ৰখনত অৰ্থনৈতিক ক্ষেত্ৰখনত সামাজিক ক্ষেত্ৰখনত অত্যন্ত উজ্জ্বলতাৰে জিলিকি উঠিব সক্ষম হৈছে ভাৰতৰ প্ৰাক্তন গৃহমন্ত্ৰী লালকৃষ্ণ আদৱানী ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙৰ দৰে ব্যক্তিয়ে সেই সময়ত ধৰ্ম এই ধৰণে হস্তান্তৰ বা যিটো স্থানান্তৰ অৱস্থাত দেশলৈ ভগনীয়া হিচাপে আহিছিল কিন্তু নিজৰ বিভিন্ন ক্ষেত্ৰত বিচক্ষণতাৰ জৰিয়তে তেওঁলোকে নিজৰ জীৱন পুনৰ নিৰ্মাণ কৰিব পাৰিছিল কিন্তু আমি সকলোৱে মনত ৰাখিম যে সকলো সেই সময়ত ভাগ্যৱান নাছিল বহুতে ভাৰতলৈ আহিব নোৱাৰিলে বহুতে ভাৰত পৰৱৰ্তী সময়ত বাংলাদেশত থাকি গ'ল পাকিস্তানত থাকি গ'ল আৰু আজিও অৱৰ্ণনীয় নিৰ্যাতনত তেওঁলোক জীয়াই আছে দিন ৰাতি কি ধৰণে পাৰ হয় এক অৱৰ্ণনীয় কষ্টৰ মাজেৰে তেওঁলোক জীয়াই আছে এখন দুখন ইছলামিক ৰাষ্ট্ৰত কি ধৰণে হিন্দু খ্ৰীষ্টিয়ান শিখসকল জীয়াই আছে তাক আমি ভবাটো টান আৰু যেতিয়া বৰ্বৰতা আৰু মানৱতাৰ বিৰুদ্ধে কাম কৰাৰ উদাহৰণে পাকিস্তানৰ এক ক'ব গ'লে তেওঁলোকৰ এক ছিগনেচাৰ হৈ পৰিছে য'ত নেকি উন্মাদনা
বিভীষিকা আৰু সন্ত্ৰাসবাদ তেওঁলোকৰ পৰিচয় হৈ পৰিছে। তেনেকুৱা ৰাষ্ট্ৰত কি ধৰণে বিভাজনৰ বলি হিন্দু খ্ৰীষ্টিয়ান শিখসকল আজি জীয়াই আছে তাক কল্পনা কৰিলেও আমি মনত কষ্ট পাওঁ, কল্পনা কৰিলেও আমাৰ আমাৰ অন্তৰ দুখেৰে সৈতে, আমাৰ অন্তৰ কান্দোনেৰে সৈতে আৰু এবাৰ অশ্ৰুসিক্ত নয়নেৰে আমি তেওঁলোকক মনত পেলাব লাগে। মোদী ডাঙৰীয়াই এই দিনটোৰ সদায় আমাক পালন কৰিবলৈ আহ্বান জনাইছে এটা উদ্দেশ্যেৰে, এই দিনটোত আমি যাতে ক্ষন্তেক সময় বিভাজনৰ বিভীষিকাত স্বীকাৰ হোৱা সেই ব্যক্তিসকলৰ প্ৰতি আমি মনত পেলাওঁ, আৰু সেই ধৰণৰ অমানৱীয় হিংসাত্মক ঘটনা, অমানৱীয়ৰ হলোকাষ্ট আৰু যাতে আমাৰ ভাৰতত কেতিয়াও হ'ব নোৱাৰে। আমি যিখন ভাৰতত থাকি গ'লোঁ সেই ভাৰতখন যাতে আৰু এবাৰ খণ্ডিত হ'ব নোৱাৰে, আৰু এই ভাৰতখনক আমি যাতে সদায় শান্তি, অহিংসা, প্ৰগতি, বিকাশৰ মাজেৰে, আমাৰ জীৱনৰ মূল্যবোধৰ মাজেৰে আমি যাতে বিশ্বৰ এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে নিৰ্মাণ কৰিব পাৰোঁ। এই দিনটো আমি এইকাৰণে পালন নকৰোঁ যে আমি পাকিস্তানৰ বেয়া কামনা কৰোঁ বা আন কোনোবা দিনৰ দেশৰ আমি বেয়া কামনা কৰোঁ। আমি এই দিনটো মাত্ৰ মুছলিম লীগৰ নেতৃত্বত হোৱা অমানৱীয় হিংসাত্মক ঘটনাক মনত পেলাওঁ, বিভাজনৰ বিভীষিকাৰ স্বীকাৰ হোৱা ব্যক্তি আৰু পৰিয়ালসকললৈ আমি আকৌ এবাৰ সমবেদনা জনাওঁ, আৰু ভৱিষ্যতে ভাৰতখন যাতে আৰু কেতিয়াও বিভাজন নহয় তাৰ বাবে আমি সংকল্প লওঁ, ভাৰত মাতাক সুৰক্ষিত কৰাৰ সংকল্প লওঁ। এই দুৱাৰষাৰেৰে পুনৰ এবাৰ বিভাজনৰ বিভীষিকাৰ স্বীকাৰ হোৱা সকলো পৰিয়ালক অশ্ৰুসিক্ত নয়নেৰে মোৰ শ্ৰদ্ধা জনাই, অসমবাসী ৰাইজৰ শ্ৰদ্ধা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম, ভাৰত মাতা কি জয়।